নমস্কাৰ আজিৰ এই ভিডিঅ'টোত আমি ডিসকাস কৰিবলৈ লৈছো আমাৰ ডেইলি লাইফত ব্যৱহাৰ হৈ থকা এক প্ৰকাৰৰ গুৰুত্বপূৰ্ণ বাক্য আমি আমাৰ ডেইলি লাইফত এনে ধৰণৰ বিভিন্ন বাক্য কৈ থাকো যে মোৰ দেউতাই মই এজন ডক্টৰ হোৱাটো বিচাৰে বা মই তোমাক সুখী হোৱাটো বিচাৰো এনে ধৰণৰ বাক্য কিছুমান কওঁ এই বাক্যবোৰ যেতিয়া আমি ইংৰাজীত ক'বলৈ যাওঁ আমি অসুবিধাত পৰো আমি কেনেদৰে বাক্যটো কম ভাবিব নোৱাৰা হওঁ গতিকে আজিৰ এই ভিডিঅ'টোত মই আপোনালোকক কম এনে ধৰণৰ বাক্যবোৰ আপোনালোকে কেনেদৰে অতি সহজে ইংৰাজীলৈ ট্ৰান্সলেট কৰিব পাৰিব বা আপুনি আপোনাৰ ডেইলি লাইফত এনে ধৰণৰ বাক্যবোৰ কেনেদৰে সহজে ব্যৱহাৰ কৰিব পাৰিব সো আশা কৰো আপোনালোকে ভিডিঅ'টো নিশ্চয় ভাল পাব হেকলৈকে চাব আৰু এনে ধৰণৰ বাক্য আপুনি আপোনাৰ ডেইলি লাইফত ব্যৱহাৰ কৰিবলৈ যত্ন কৰিব সো আহক এতিয়া টপিকটো ডিসকাস কৰো টপিকটো ডিসকাস কৰাৰ আগত আপোনালোকক এটা কথা জনাই লওঁ আপোনালোকৰ মাজৰ বহুতেই মোলৈ WhatsApp কৰি আছে অনলাইন ইংলিশ স্পিকিং ক্লাছৰ বাবে খুব সোনকালে ৰাতিপুৱা 6 বজাৰ পৰা এটা অনলাইন ইংলিশ স্পিকিং ক্লাছ ষ্টাৰ্ট হ'ব যদি আপোনালোকে সেই ক্লাছটোত এনৰোল হ'ব বিচাৰে তেতিয়া হলে স্ক্ৰিনত ওলাই থকা নাম্বাৰটোত আপোনালোকৰ নাম আৰু এড্ৰেছ WhatsApp কৰক আমাৰ ফালৰ পৰা আপোনালোকক ক্লাছৰ সবিশেষ জনোৱা হ'ব সো আহক এতিয়া ভিডিঅ'টো আৰম্ভ কৰো মই প্ৰথম এটা বাক্য কৈছিলো যে মোৰ দেউতাই মই ডক্টৰ হোৱাটো বিচাৰে যদি এই বাক্যটো মই কওঁ যে মই ডক্টৰ হ'ব বিচাৰো তেনে ক্ষেত্ৰত মই বাক্যটো ইংৰাজীত কেনেদৰে কম আমি ক'ব পাৰো যে I want to be a doctor I want to be a doctor মই এজন ডক্টৰ হ'ব বিচাৰো যদি মই বাক্যটোৰ দ্বাৰা কওঁ যে মোৰ দেউতাই মই ডক্টৰ হোৱাটো বিচাৰে তেনে ক্ষেত্ৰত আমি কি কৰিম প্ৰথমতে আমি ব্যৱহাৰ কৰিম মোৰ দেউতাৰ বিষয় কোনে বিচাৰে মোৰ দেউতাই বিচাৰে তেতিয়া আমি কম my father তাৰ পিছত আমি ভাৰ্বটো ইউজ কৰিম কি want তেতিয়া আমি my father লগত ইউজ কৰিম wants তেতিয়া আমি কম my father wants কাক বিচাৰে মোক বিচাৰে তেতিয়া আমি কম my father wants me মোৰ দেউতাই মোক বিচাৰে মই কি হোৱাটো বিচাৰে এজন ডক্টৰ হোৱাটো বিচাৰে তেতিয়া আমি বাক্যটো কম my father wants me to be a doctor আমি এনে ধৰণে বাক্যখিনি ফৰ্ম কৰিব লাগিব মই বাক্যটো কলো যে my father wants me to be a doctor my father wants me to be a doctor মানে মোৰ দেউতাই মই এজন ডক্টৰ হোৱাটো বিচাৰে এনে ধৰণে আমি বাক্যখিনি ক'ব পাৰো সো আমি এটা নেক্সট এটা দুটা এক্সাম্পল চাওঁ যাতে আমাৰ বাবে কনসেপ্টখিনি সহজ হৈ পৰে এতিয়া আমি নেক্সট এক্সাম্পলটো চাওঁ নেক্সট এক্সাম্পলটো আমি ক'ব পাৰো যে মই তাই তালৈ যোৱাটো বিচাৰো মই তাই তালৈ যোৱাটো বিচাৰো মই নাযাওঁ মই অন্য কাৰোবাক তালৈ যোৱাটো বিচাৰো তেনেকুৱা ক্ষেত্ৰত আমি কি কৰিম মই বিচাৰো I want মই কি বিচাৰো মই তাই তালৈ যোৱাটো বিচাৰো তেতিয়া মই কাৰ কথা কম তাইৰ কথা কম I want her মই তাইক বিচাৰো তাই কি কৰাটো বিচাৰো I want her to go there I want her to go there so আমাৰ কমপ্লিট সেন্টেন্সটো কি গলো I want her to go there মানে মই তাই তালৈ যোৱাটো বিচাৰো ঠিক আছে ঠিক তেনে ধৰণে আমি নেক্সট এটা এক্সাম্পল চাওঁ নেক্সট এক্সাম্পলটো ক'ব পাৰো যে শিক্ষকজনে তাই আকৌ পৰীক্ষা দিয়াটো বিচাৰে সো মই বাক্যটো কি কৈছো চাওক শিক্ষকজনে তাই আকৌ অহা বছৰ পৰীক্ষা দিয়াটো বিচাৰে এটা সব কোনে বিচাৰে শিক্ষকজনে বিচাৰে তেতিয়া আপুনি কি ক'ব আপুনি ক'ব লাগিব the teacher wants শিক্ষকজনে বিচাৰে কি বিচাৰে তাই আকৌ পৰীক্ষা দিয়াটো তেতিয়া আমি কি কম তেতিয়া আমি ক'ব লাগিব the teacher wants her so বাক্যটো চাওক the teacher wants her to do the exam again so আমি বাক্যটো কলো যে the teacher wants her to do the exam again next year so এনে ধৰণে আমি বাক্যখিনি ক'ব লাগিব আমি বাক্যটোৰ দ্বাৰা কি কলো the teacher wants her to do the exam again next year মানে অহা বছৰ তাই পৰীক্ষা আকৌ দিয়াটো শিক্ষকজনে বিচাৰে এনে ধৰণে আমি বাক্যখিনি ক'ব পাৰো বা আমি লাষ্ট এটা এক্সাম্পল চাওঁ লাষ্ট এক্সাম্পলটো আমি ক'ব পাৰো যে মই তুমি সুখী হোৱাটো বিচাৰো মই তুমি সুখী হোৱাটো বিচাৰো মই সুখী হোৱাটো নিবিচাৰো তুমি সুখী হোৱাটো বিচাৰো তেতিয়া মই কি কম মই বিচাৰো I want মই কি বিচাৰো তুমি সুখী হোৱাটো বিচাৰো তেতিয়া আমি কি কম I want you to be happy I want you to be happy মই তুমি সুখী হোৱাটো বিচাৰো এনে ধৰণে আমি বাক্যখিনি যদি এই বাক্যখিনি আমি পাষ্টত ক'ব লগা হয় আমি কি কৰিব লাগে যেটো want verb দেখিছে এই want verbটো আপুনি wanted কৰি দিয়ক পাষ্ট কৰি দিয়ক গোটেই সেন্টেন্স পাষ্টলৈ গুচি যাব সো ফাৰ্স্ট এক্সাম্পলটো চাওক কি কৈছিলো মই my father wants me to be a doctor মই যদি কওঁ my father wanted me to be a doctor মোৰ দেউতাই মই এজন শিক্ষক হোৱাটো বিচাৰিছিল এই wanted কৰি দিলু ঠিক তেনে ধৰণে লাষ্টৰ বাক্যটো সক কি কৈছো I want you to be happy মই যদি কওঁ I wanted you to be happy মই তুমি সুখী হোৱাটো বিচাৰিছিলো এনে ধৰণে ক'ব পাৰো যদি এই বাক্যখিনি আমি নেগেটিভ কৰিবলৈ যাওঁ কি কৰিম তেতিয়া আমি যিখিনি প্ৰেজেন্ট টেন্সৰ বাক্য প্ৰেজেন্টত যদি আমি বাক্যটো ক'ব লগা হয় তেতিয়া আমি কি কম মোৰ দেউতাই মই এজন ডক্টৰ হোৱাটো নিবিচাৰে
নিবিচাৰে বুলি কওঁতে আমি কি ক'ম doesn't ইউজ কৰিম বা do not ইউজ কৰিম প্ৰেজেন্ট টেন্সত তেতিয়া আমি ক'ম my father doesn't want me to be a doctor my father doesn't want me to be a doctor মোৰ দেউতাই মোক এজন ডক্টৰ হোৱাটো নিবিচাৰে ঠিক তেনে ধৰণে শেষৰ বাক্যটো I don't want you to be happy I don't want you to be happy মই তোমাক সুখী হোৱাটো নিবিচাৰো যদি আমি পাষ্টত নেগেটিভ কৰো তেতিয়া আমি গোটেইবোৰ বাক্যত didn't ইউজ কৰি দিলে বাক্যবোৰ কাৰেক্ট হৈ যাব সো আশা কৰো আপোনালোকে এই ভিডিওটোৰ পৰা নিশ্চয় বুজিব পাৰিলে আপুনি যেতিয়া অন্য কোনোবা এজন মানুহ কৰবালৈ যোৱা বা কিবা এটা হোৱাটো বিচাৰে তেনে ক্ষেত্ৰত আপুনি কেনেদৰে want বাক্যটোত ব্যৱহাৰ কৰিব পাৰে আশা কৰো এই ভিডিওটো চাই আপোনালোকে নিশ্চয় ভাল পালে আৰু এই ভিডিওটোৰ পৰা want আমি কেনেদৰে ব্যৱহাৰ কৰিব পাৰো তাৰ বিষয়ে জানিব পাৰিলে যদি ভিডিওটো ভাল পালে প্লিজ সকলোৰে মাজত প্ৰথমতে ভিডিওটো শেয়াৰ কৰিব যি সকলে ইংৰাজী ক'বলৈ শিকিবলৈ বুজিবলৈ যত্ন কৰি আছে তেখেতসকলৰ মাজত শেয়াৰ কৰি দিয়ক আৰু ভিডিওটো লাইক কৰক আৰু যদি আপোনাৰ কিবা কোৱেশ্চন আছে কিবা টপিক আছে আপোনালোকে মোক কমেন্ট বক্সৰ মাধ্যমেৰে জনাব পাৰে তাৰ ওপৰতো মই ভিডিও বনাই দিবলৈ আপোনালোকক যত্ন কৰিম আৰু যদি চেনেলটো সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰি অল নোটিফিকেশন অন কৰি লব মই যেতিয়া এনে ধৰণৰ ইংলিশ লাৰ্নিংৰ ভিডিও আনিম আপোনালোকে নোটিফিকেশন পাব আৰু ভিডিওবোৰ চাব পাৰিব থ্যাংক ইউ ফৰ ওয়াচিং দিস ভিডিও